হেল্ল' গাইজ, স্বাগতম জানাইছোঁ অন্য এক ব্লগলৈ। আশা ৰাখিছোঁ আপোনালোক সকলো ভালে আছে। আৰু এয়া দেখিছে নহয়, এয়া হৈছে বখলিওৱা আদা নহৰু। আচলতে আমাৰ এবাৰতেই আদা নহৰুবোৰ বখলিয়াই থৈ দিয়ে 15-20 দিনমানৰ কাৰণে, তাৰপিছত আকৌ কৰে যেতিয়া শেষ হৈ যায়। সেইবাবে মই এতিয়া এইখিনি ধুই আছোঁ। এইখিনি যোৱাকালি সন্ধিয়ামানত মায়ে এইখিনি বখলিয়াই দিছিলে। যোৱাকালি মই সময় নাপালোঁ আচলতে, সেইবাবে এইখিনি মই মিক্সাৰ গ্ৰাইণ্ডাৰত মাৰিবলৈ এতিয়া ভাবিছোঁ মাৰি দিওঁ সময় থাকোঁতে। এইখিনি মই ভালকৈ ধুই লৈছোঁ, তাৰপিছত এইখিনি মই মিক্সিত মাৰিম। আচলতে যদি এনেকৈ মানে এসোপামান কৰি পেলাই থৈ দিয়ে তেতিয়াহ'লে কি হয়, লৰালৰি নহয়, বিশেষকৈ কেতিয়াবা মাংস বনোৱাৰ সময়ত বা আলহী আহি গ'ল যে জল্দা জল্দি নহয়, তেতিয়া খুব সময়বোৰ ৰাহি হয়। যদি আপোনালোকে নকৰে তেতিয়াহ'লে এনেকৈ কৰি চাবচোন, প্ৰায় 15-20 দিনমানৰ কাৰণে যদি বনাই থৈ দিয়ে আপোনাৰ সময়ো ৰাহি হয়, লগতে ভালো হয় আৰু। সেইবাবেহে মই আপোনালোকক দেখুৱালোঁ, যদি আপোনালোকে নকৰে তেতিয়াহ'লে কৰিব। আৰু এতিয়া মই এখন কট আনিছোঁ। আচলতে কটখন অনাই আছিলে, মানে কি হ'ল, মই ভিডিঅ' আপলোড দিওঁতে কাৰেণ্ট নাছিলে, যাৰ কাৰণে মোৰ ওচৰত আছিলে মাত্ৰ 2%, আৰু দি থকাৰ অৱস্থাতে কাৰেণ্টটো আহিছিলে, যাৰ কাৰণে মোবাইলটো অফ হৈ যাব বুলি মই কটখন লৈ লৈছিলোঁ। আৰু কটখন ইয়াতে লগাই পেলাই বাহিৰত ফোনটো ধৰি পেলাই এনেকৈ মই চাৰ্জত দি আছিলোঁ। আচলতে নেটৱৰ্কৰ বহুত অসুবিধা হয়, অলপ সময় লাগে, প্ৰায় 1.5-2 ঘণ্টা, কিন্তু তথাপিতো মানে কি, মানুহ কম যে বুজাবুজি হৈ যায় আৰু মাও বুজি পাই যায়, কিন্তু সময় সাপেক্ষে মানুহ বেছি হ'লে, আলহী আহিলে মোৰ খুব দিগদাৰ হয়, সেইকাৰণে কেতিয়াবা মই সময়মতে ভিডিঅ' আপলোডবোৰ দিব নোৱাৰোঁ। আৰু এতিয়া অলপমান পানী দিছোঁ। আচলতে ফুলৰি বা পকৰি বনাওঁতে যিমানটো বেটাৰ বনোৱা হয়, পনীয়া বনোৱা হয়, সিমানটো পনীয়া বনালেও একো নহয়, তাতকৈ বেছি পনীয়া একদম পানী নিচিনাকৈ পনীয়া বনালে নহ'ব, মানে জোখৰ এটা হ'ব লাগিব। আৰু এইটো চাওক, আমাৰ বেটাৰটো বনোৱা হৈ গ'ল, মানে বেটাৰ নহয় পেষ্টটো। এতিয়া মই এটা চিচাৰ বটল লৈছোঁ। চিচাৰ বটলটো আদা নহৰু পেষ্ট ভৰোৱাই হয়, মানে অলপ আগত শেষ হৈছেহে, মানে যোৱাকালি মই পকৰি বনাইছিলোঁ যে তেতিয়া শেষ হৈছেহে, অলপ আগত নহয় যোৱাকালিয়ে। তাৰপিছত এইটো মই এনেই এবাৰ আওখালি পেলাই মানে ভৰাই দিছোঁ। আচলতে মায়ে পিছতহে ক'লে, মানে মই এইখিনি দুবাৰমান ভৰাওঁতে মায়ে ক'লে যে এইটো ধুই ল'ব লাগিছিল। মই ক'লোঁ একো নহয় দিয়ক, আওখালি লৈছোঁ নহয়, মানে মই পাহৰি গ'লোঁগৈ যে এইটো ধুই ল'ব লাগিছিল, কিন্তু একো নাই, এইটো লেতেৰা নহয়, পূৰা চাফাই হয়, মানে যোৱাকালি শেষ হৈছে মাথো, কিন্তু মই ভালকৈ ধুই ল'ব লাগিছিল। আৰু এয়া হৈ গ'ল মোৰ আদা নহৰু পেষ্ট বনোৱা। আদা নহৰু পেষ্ট বনোৱা হৈ গ'ল, এতিয়া মই গা ধুবলৈ যাওঁ, তাৰপাছত আপোনালোকক কি কৰোঁ কি নকৰোঁ দেখুৱাম। আজি মাহঁতৰ ঘৰলৈ ইফতাৰ দিম, আৰু সেইকাৰণে অকণমান আয়োজন আছে, বহুত বেছি নহয় অলপ, আৰু তাকে অলপ কৰিম, তাকে গা ধুৱাই লওঁ। গা ধুই আহিলোঁ আৰু এতিয়া মই বনাবলৈ লৈছোঁ অলপ ভেন্দি ভাজি। মই অলপ তেল দিছোঁ তাতে, মই 1-2 জলকীয়া আৰু অলপমান পিঁয়াজ মই কাটি দিছোঁ, আৰু এইখিনি মই ভালকৈ লৰাই মেলি ইয়াতে মই সোৱাদ অনুমান নিমখেই দিম, বেলেগ একো নিদিওঁ। আৰু ইয়াতে হালধি মই একো ব্যৱহাৰ নকৰোঁ। এতিয়া এইখিনি মই ভালকৈ লৰাই মেলি ইয়াতে মই ভেন্দিখিনি দি দিম। 2 এবাৰ ভালকৈ লৰাই পেলাই মই এইখিনি কম ফ্লেমত সিজিবলৈ দিম, কিন্তু ইয়াত পানী ব্যৱহাৰ নকৰোঁ। হাতৰ তলুৱাতে এচলুমান পানী মই লৈ ল'ম আৰু সেইখিনিকে অলপমান ছটিয়াই পেলাই দিম। সেইখিনি পানীতে যিমানখিনি সিজিব সিজিব, বাকীখিনি তেলতে সিজিব, মানে মই ইয়াত এক্সট্ৰাকৈ পানী ব্যৱহাৰ নকৰোঁ, মানে তেলতে ফ্ৰাই কৰিম। আৰু এইখিনি চাওক, মই ঢাকন মাৰি দিলোঁ আৰু ইয়াত চাওক ফ্ৰাই হৈ গ'লগৈ। আৰু এইফালে মই বনাই আছোঁ বুটৰ, মানে বুটৰ ভাজি। আচলতে আজি মই ইয়াতে জলকীয়া গুড়ি ব্যৱহাৰ কৰা নাই, লগতে বিলাহীও নাই, কৈছোঁৱেই যে সেইদিনাখন বিলাহী চচ বনাওঁতে শেষ হৈ গ'লগৈ, কিন্তু ভাবিছোঁ বিলাহীটো দিমেই, কিন্তু কেনেকৈ দিম জানেনে, চাই থাকিলে নিশ্চয় গম পাব। মানে সেইদিনাখন যে বিলাহী চচ বনাই ৰাখিছিলোঁ তাতে জ্বলাও আছে সমানে, মানে টেঙাও আছে, লগতে অকণমান মিঠাও আছে, সেইবাবে এনেও মই ইয়াতে টেঙা মিঠা জ্বলা অকণমান দিওঁৱেই, সেইবাবে গোটেইখিনি তাতে আছে, যিহেতু 3-in-1 হৈ গ'লগৈ, তাতে দি দিলোঁ। 3 চামুচমান মই বিলাহীৰ চচ দিছোঁ, এইখিনি ভালকৈ উল্টাই পুল্টাই লৰাম, উল্টাই পুল্টাই নহয় দেই, লাহে লাহে লৰাম, তাৰপিছত এইখিনি সোৱাদ খুবেই ধুনীয়া হ'ব। আৰু এইখিনি মই বিলাহী চচখিনি আপোনালোকে তেলত দিলেও হ'ব, নহ'লে মই এইখিনি মানে বুট হোৱাৰ প্ৰায় 5 মিনিটমানৰ আগত দিছোঁ। আৰু এইখিনি মোৰ প্ৰায় এতিয়া হৈ গ'লগৈ, এয়া চাওক, নিশ্চয় ভাল লাগিছে দেখিবলৈ, খায়ো খুব ধুনীয়া লাগিব, নিশ্চয় আপোনালোকে বনাই চাব।
আপোনালোকে চাগে ভাবিছে এইখন কেৰাহী আকৌ কি কৰিলোঁ, মানে এইখন কেৰাহীত থকা বুটখিনি মই এখন বেলেগ কেৰাহীলৈ আজৰাই ল'লোঁ আৰু এতিয়া মায়ে বনাব মাংস। আচলতে কি হৈছে জানেনে, এই যে কেৰাহীখন দেখিছে মানে চাজাৰ ওপৰত সেইখিনি জেগাত বিচনা চিচনা একোৱেই নাইকিয়া, যাৰ কাৰণে এই কেৰাহীখনৰ পিছফালে এখন সৰু কেৰাহী আছে, এইখনটো ডাঙৰ কেৰাহী হয়, সেই সৰু কেৰাহীখন আনিব নোৱাৰোঁ, যাৰ কাৰণে মই ভাবিছোঁ এইখন কেৰাহীকে আজৰাই দিওঁ আৰু এইখন কেৰাহী ধুই পেলাই মায়ে বনাই দিয়ক। মাংসখিনি লৈ লৈছে আৰু এয়া আচলতে মাহঁতে কণী খায় সেইকাৰণে কণীকেইটাও দি দিছে, কিন্তু মই নাখাওঁ। আৰু ইয়াতে দিয়া হৈছে এতিয়া পিঁয়াজ, তাৰপিছত ইয়াতে দিয়া হ'ব বেলেগ মছলাবোৰ, মানে সোৱাদ অনুসৰি নিমখ, হালধি, অলপমান হালধি, তাৰপিছত অকণমান জলকীয়া গুড়িও ব্যৱহাৰ কৰা হৈছে। জলকীয়া এনেই মই এনেই জলকীয়া দিলেহেঁতেন, কিন্তু যিহেতু এতিয়া মাহঁতক দিয়া সেইকাৰণে জলকীয়া গুড়ি অকণমান দি দিছে। তাৰপিছত ইয়াতে দিয়া হ'ব ইলাচি, তেজপাত, দুই এটা তেজপাত আৰু এইখিনি আদা নহৰু পেষ্টটো দিয়া হৈছে। তাৰপিছত এইখিনি হাতেৰে সজাই লোৱা হ'ব, এয়া চাওক ইলাচি দিছে, তাৰপিছত দুই এটা তেজপাতো দিয়া হ'ব, এয়া নিদিলে দেখোন দিব অলপ পাছত। ইয়াতে এতিয়া তেল দিছে অলপমান, তেলো দিব লাগিব, এয়া চাওক তেজপাত দিলে, তাৰপিছত এইখিনি এতিয়া হাতেৰে ভালকৈ মোহাৰি ল'ব আৰু ইয়াতে আধা কাপমান পানী দিব, এয়া চাওক, তাৰপিছত এইখিনি গেছত উঠাই দিয়া হ'ব আৰু এইখিনি এতিয়া সিজি থকালৈ যেতিয়ালৈকে সিজিব লাগিব তাতে অলপ পানী দি পেলাই সিজাব। হেল্ল' গোটেইখিনি বনোৱা হৈ গ'ল, মায়ে মাত্ৰ এতিয়া ৰুটি বনাব, তাৰপিছত মই ভাত কেইটামান উঠাম খালি, সিমানেই আৰু একো কাম নাইকিয়া। তাৰপিছত থালিখন ৰেডি কৰি মাহঁতলৈ দিম, সিমানখিনি আছে থালি ৰেডি কৰোঁতে বাৰু দেখুৱাম নিশ্চয় আপোনালোকক। ইফালে মাংসখিনি সিজি আছে, মা টেপকলৰ পৰা পানী আনিবলৈ গৈছে, আমাৰ ছাপ্লাই পানী আহে তাৰপৰাই আনিবলৈ গৈছে, আৰু আমাৰ ঘৰত নাইকিয়া, মানে ছাপ্লাই পানীটো আমাৰ ছাইডত অহা নাই, ইটো ছাইডত আহিছে, মানে এইটো ছাইডে নহয় ইটো ছাইডে, যাৰ কাৰণে সেইটোৰ পৰা আনিব লগা হয়, আৰু নহ'লে আৰু আমি ধোৱা চোৱাখিনিতো আৰু কলৰ পৰাই কৰোঁ, তেনেকুৱা পানীখিনি অকণমান আইৰণ, সেইবাবে মায়ে খোৱা পানীটো আনি দিয়ে ছাপ্লাই পানী। তৰকাৰীখিনিও মই মাজে মাজে চেক কৰি আছোঁ, পকৰিখিনিও বনালোঁ, পকৰি চাগে কালিৰ পৰা নবনাওঁ কাৰণ অলপ দিন ৰেষ্ট দিম, কাৰণ ৰেগুলাৰ মই পকৰি খাই আছোঁ আৰু জ্বলাৰ পৰা মই ইমান তেনেকৈ খাব তেনেকৈমান খাব নোৱাৰোঁ, সেইবাবে মই থাল এখনতে দিম বুলি ভাবিছিলোঁ, কিন্তু যিহেতু ৰাস্তা দি যোৱাৰ কথা মানে স্কুটিত নিব সেইকাৰণে এনেকুৱা কিছুমান টিফিনবোৰে উলিয়াই ল'লোঁ আৰু ইয়াতে মই ভৰাই ভৰাই গৈছোঁ, য'ত যেনেকৈ সুবিধা হৈছে, সৰুটোত সৰু বস্তুবোৰ ভৰাইছোঁ, ফ্ৰুটছবোৰ ভৰাইছোঁ, ডাঙৰটোত এনেকৈ ৰুটিখিনি কাষত দি পেলাই বাকী যিমানখিনি আছে চব্জি সেই গোটেইখিনি দি দি দিম। আচলতে ৰুটিখিনি পিছত মই এটা প্লাষ্টিকত ভৰাই দিলোঁ, মানে কি হ'ল যিহেতু টিফিনবোৰ ভৰাই দিম তাতে তেতিয়া হেঁচা খাইও যাব, লগতে পানীও যদি লাগি যায় তেতিয়াহ'লে এইটো এইখিনি সেমেকি যাব, সেইবাবে মই এটা প্লাষ্টিকত ভৰাই দিলোঁ। পেকিং কৰা হৈ গ'ল, মানে বন্ধা হৈ গ'ল আৰু গোটেইখিনি পেকিং কৰিছোঁ যেন ক'বালৈ যামহে, আৰু ভণ্টিক মাতি দিছোঁ, তাই আহিব এতিয়া, তাৰপিছত গোটেইখিনি লৈ লৈ যাম। আহি গ'ল, এতিয়া এটা বেগত মানে মোনা এটা বেগত আৰু তাতে মই এতিয়া ভৰাই ভৰাই গৈছোঁ এটা এটাকৈ টিফিনবোৰ, এয়া চাওক হ'ব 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 একো নাপায় একো ৰাস্তাহে। তাইকে আম এটা লাগে, নাই নাই আম নহ'ব মানে এতিয়া নাই চিঙা নহয়, এয়া আমাৰ আম গছ চাওক, এইটো পৰি আছে শুন, এনেকুৱাই মাথা বেয়া মানুহ নহয়, চাওকচোন এইকেইটা নিদিলোঁ, কমাৰো এইকেইটা নিদিলোঁ, সৰু পোৱালি এটা চাওঁগৈ যদি পাৰোঁ দি দিম, দুটা ইয়াতে ভৰাই লৈছোঁ প্লাষ্টিক এটাত, ইফতাৰ কৰি আহিলোঁ আৰু এইটো হৈছে এটা হোটেলৰ ক্ৰীম, হোটেলবোৰত এনেকুৱা এটা ক্ৰীম দিয়ে ময়শ্চাৰাইজাৰ এটা, তেখেতলৈ আহিছিলে ইয়াতে আছিলে দেখুৱাই দিলোঁ।
এতিয়া মই খাই আছোঁ পানী। আচলতে পানীৰ কথাটো মই কিয় ক'বলৈ ওলাইছোঁ জানেনে? কাৰণ আমাৰ দিনৰ দিনটো ৰোজা ৰখা হয়, তাৰপিছত ডিহাইড্ৰেট হৈ যায় গোটেই দেহাটো। সেইবাবে পিছৰ সময়খিনি আমি এনেকৈ বটল এটা যদি লগত ৰাখোঁ তেতিয়াহ'লে আমাৰ পানী খোৱা বহুত হ'ব। নামাজৰ সময়তো আপোনালোকে পানী খাই থাকিব, সেইবাবেহে কথাষাৰ ক'লোঁ যদি শেষো হৈ যায় তেতিয়াহ'লে আপোনালোকে ভৰাই ভৰাই ল'ব। এনেকুৱা সৰু মুখৰ বটলবোৰ ল'ব তেতিয়া ভৰা মানে ভৰাবলৈহে অসুবিধা, কিন্তু খাবলৈ বহুত সুবিধা হয়। যদি আপোনালোকে ভাল পায় তেতিয়াহ'লে ডাঙৰ মুখৰবোৰ ল'ব, তেতিয়া ঘনাই ঘনাই ভৰাবলৈও বেয়া নালাগিব। কিন্তু বটল এটা লগত ৰাখিব, কাৰণ 24 ঘণ্টাৰ ভিতৰত 15 ঘণ্টাই আমাৰ সম্পূৰ্ণ বিনা পানীত থকা হয়। সেইবাবে তে আজিৰ ব্লগটো মই এইখিনি সমাপ্ত কৰিছোঁ। আশা কৰিছোঁ আপোনালোকৰ ব্লগটো চাই ভাল লাগিল। যদি ভাল লাগিল তেতিয়াহ'লে প্লিজ লাইক, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব।